পিতৃ দিবসৰ দিনাই পিতৃক বিচাৰি হাহাকাৰ দুই কন্যাৰ। মহানগৰীৰ অলিয়ে গলিয়ে পিতৃক বিচাৰি চলাত চাকৰিলৈ আহি গুৱাহাটীৰ পৰাই নিখোজ পিতৃ, আৰক্ষীও পোৱা নাই সংসূত্ৰ। সদা ব্যস্ত মহানগৰীৰ অলিয়ে গলিয়ে ব্যাকুল হৈ ঘূৰি ফুৰিছে দুগৰাকী যুৱতী। পিতৃ দিবসৰ দিনাও থমকি ৰোৱা নাই দুই কন্যা। পাঁচ দিন ধৰি বিচাৰিছে পিতৃক, তথাপিও পিতৃৰ সন্ধান লাভ কৰা নাই দুৰ্ভগীয়া কন্যাই। আৰক্ষীও বিচাৰি পোৱা নাই তেওঁলোকৰ পিতৃক। কলৈ গ'ল ভাৰতীয় ৰেল বিভাগৰ ছিনিয়ৰ ছেকশ্যন ইঞ্জিনিয়াৰ সুপ্ৰভাত পাণ্ডা। 11 জুন মঙলবাৰ, স্থান হোটেল আৰিয়ান। পশ্চিমবংগৰ বাঁকুড়া জিলাৰ পৰা আহি আশ্ৰয় লৈছিল পল্টন বজাৰস্থিত হোটেল আৰিয়ানত। ভাৰতীয় ৰেল সেৱাত ছিনিয়ৰ ছেকশ্যন ইঞ্জিনিয়াৰ হিচাপে কৰ্মৰত সুপ্ৰভাত পাণ্ডাৰ উত্তৰ লক্ষীমপুৰলৈ বদলি হৈছিল। কিন্তু চাকৰি যোগদানৰ পূৰ্বে পল্টন বজাৰস্থিত হোটেল আৰিয়ানৰ পৰা ৰহস্যজনকভাৱে নিখোজ হয় সুপ্ৰভাত পাণ্ডা। 13 জুনৰ পুৱা 7:15 হোটেলৰ পৰা ওলাই গৈছিল সুপ্ৰভাত পাণ্ডা। তাৰ পিছত আৰু ঘূৰি নাহিল ব্যক্তিজন। বহু বিচাৰ খোচাৰ কৰিও পিতৃৰ সন্ধান নাপাই পল্টন বজাৰ থানাত এজাহাৰ দাখিল কৰিলে দুই কন্যাই। তো হমনে FIR লঞ্চ কিয়া পল্টন বজাৰ পুলিচ ষ্টেচন মে, তো ও ভি কৰে আপনি তৰফ চে যো ভি, বট ভি আৰ নট ফাইণ্ডিং এনি ট্ৰেচ এণ্ড হম হমক যো ভি হেল্প মিল সকতা হ'য়া কিছি নে ভি কুছ ভি ইনফৰমেশ্যন হ'য় কিছি কে পাছ, তো ও বছ দে তাকি হম আপনে পাপা কো জল্দি চে জল্দি ঢুণ্ড সকে। এণ্ড বছ পাপা যাহা কহি ভি হ'য় বছ আই জাষ্ট ৱান্ট টু চে কি ও বাপছ আ যায় এণ্ড ভি উইল গো হোম। পিতৃ দিবসৰ দিনাও সকলোতে পিতৃক বিচাৰি চলাথ কৰিলে দুই কন্যাই। ক'ৰবাত কিজানিবা লগ পায়ে পিতৃক, দুচকুত অযুত আশা লৈ পিতৃৰ সন্ধানত নামি পৰিছে তেওঁলোক দুয়ো। আজি ফাদাৰ্ছ ডে'ৰ দিনাই আজি দেখিছোঁ দুগৰাকী যুৱতী ৱেষ্ট বেংগলৰ পৰা আহি ইয়াত তেওঁলোকে পল্টন বজাৰত তেওঁলোকৰ দেউতাক মিচিং হৈছে, হেৰাইছে আজি 3-4 দিন আগতে। আজি অলিয়ে গ'লে তেওঁলোকে তেওঁলোকৰ দেউতাকক বিচাৰি ঘূৰি ফুৰিছে। অকলে পিতৃৰ সন্ধানত 5 দিন ধৰি অনুসন্ধান অব্যাহত ৰাখিছে দুই কন্যাই। কোনোবাই যদি তেওঁৰ সন্ধান পায় তেনেহলে 7407548501 আৰু 9739447267 এই দুটা নম্বৰত যোগাযোগ কৰিবলৈ অনুৰোধ জনাইছে দুৰ্ভগীয়া কন্যাই। কেমেৰা ভিটেছ ডেকাৰ সহযোগত বিষ্ণু শইকীয়া, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।